এইযোৰ ড্ৰেছেৰে তোমাক গোটেই বেয়া লগা নাই, কিউট লাগিছে, পচন্দ হৈছে যদি লৈ লোৱা। আজিহে ফাৰ্ষ্ট টাইম তোমাক এনেকুৱা ড্ৰেছত দেখিছোঁ আৰু গুৱাহাটীতহে থাকিবা, ইফালে ইফালে গ'লে পিন্ধিব পাৰিবা। এক্সকিউজ মি, আপুনি ভবাৰ দৰে মই সেইগৰাকী নহয়। আৰে নহয় মানে চাওঁ। আৰে ঐ দেউতা, তোমালোকে যিমান কাজিয়া কৰা, মোৰ ফ্ৰেণ্ডবিলাকৰ মাক দেউতাকে ইমান কাজিয়া নকৰে। তোমালোকে এনেকুৱা কাজিয়া কৰি থাকিলে বেয়া পাওঁ। তোমালোকে কিয় ভালকৈ মাত বোল নকৰা? তোমালোকে এনেকুৱা মাত বোল নকৰাকৈ থাকিব নাপায় নহয়। আপুনিও যে মানুহ আৰু, ফলাবাহ কেতিয়াবা জোৰা লগা দেখিছে, গতিকে এইবোৰ চিন্তা কৰি থাকি একো লাভ নাই। মৃত্তিক, মই তোমাক এবাৰ লগ পাব খোজোঁ, তোমাৰ লগত কিছুমান কথা পাতিব লগা আছে। প্লিজ মৃত্তিক, তুমি মোক অকণমান সময় দিয়া, কেৱল বন্ধু হিচাপে মই তোমাৰ লগত কেইটামান কথা পাতিম, তুমি লগ পাবানে? কি কথা ক'ম বাৰু? অকণমান মানুহ কম থকা জেগা হ'লে ভাল। আহি পালে? অঁ, এইকেইটা লৈ যোৱা দিয়ক। আৰু হেৰি নহয়, ভাগৰে জোগৰে আহিছে, কাপোৰ কানিকেইটা সলাই হাত মুখ ধুই লওকগৈ, মই চাহ একাপ বনাই আনো। শুনাচোন নশ্ৰু, কওকচোন, আজি বজাৰত বিয়ৈক লগ পালোহে। বিয়ৈক? বজাৰ কৰি ইফালে সিফালে থাকোঁতেই হঠাৎ তেখেতৰ লগত মুখামুখি হ'ল। তাৰপাছত? মই মাত নিদিওঁ বুলি মুখখন ঘূৰাব খোজোঁতেই তেখেত মূৰ্চলে আহি মোক মাত দিলেহি। যোনজনৰ ঘটনাটোৰ পিছত এই প্ৰথম তেখেতৰ লগত দেখা দেখি হৈছে। তেখেতে মনত বা কি ভাবি আছে মই নাজানো দিয়াচোন। তেখেতে নিজেই মাত দিলে নেকি আপোনাক? অঁ, তেখেতেই আগবাঢ়ি আহি প্ৰথমে মোক মাত দিলেহি। এতিয়া মোৰ কথাটো ভাবি কিবা লাজেই লাগিছে। হাজাৰ হ'লেও সম্বন্ধ এটা আছে দিয়াচোন। ৰঞ্জনৰ ঘটনাটোক লৈ আমি তেখেতসকলৰ ঘৰখনক কম কথা শুনালোঁ। তাকেইতো, তেখেতে বাৰু সেইবোৰ কথা ধৰি আছে নেকি? বহু সময় আমি কথা পাতিলোঁ। তেখেতে মোক মাতি নি হোটেলত চাহো খুৱালে। মই মোৰ ভুলবোৰ স্বীকাৰ কৰিলোঁ, তেখেতেও তেখেতসকলৰ ভুলবোৰ স্বীকাৰ কৰিলে। বুজিছা অশ্ৰু, কথাবোৰ ইমান মুকলিকৈ কোৱালি চাই তেখেতে বেয়া পোৱা নাই যেনি হওক দিয়ক, তেখেতে যে বুজি পাইছে। মই বিয়ৈক ঠিকেই বুজিছিলোঁ, মানুহজন অলপ বেলেগ। তেখেতে যদি নিজৰ ভুলবোৰ বুজি পায় তেনেহ'লে স্বীকাৰ কৰিবলৈকো কুণ্ঠাবোধ নকৰে। মোৰ যে এইবোৰ কথা লৈয়ে সদায় চিন্তা হৈ থাকে জানেনে, কেতিয়াকৈ যে তেওঁলোকে আমাৰ কথাবোৰ বুজি পাব? সদায় বাৰু এনেকৈ থাকিবনে? ইমান শিক্ষিত সম্ভ্ৰান্ত মানুহ এঘৰ হৈ আমাৰ কথাবোৰ বাৰু তেওঁলোকে কিয় বুজি পোৱা নাই? ভাব অশ্ৰু, ভাব। এতিয়া চোৱাচোন, বিয়ৈ কথাবোৰ বুজি পাইছে, তেখেতে হেনো ৰঞ্জনৰ লগতো কথা পাতিছে। মৃত্তিকৰ কথা নকলোঁ এইবা, বাকী থাকিল মাক। তেখেতেও এদিন এদিন সকলোবোৰ কথা উপলব্ধি কৰিব, কেৱল অকণমান সময় লাগিব। বুজিছা অশ্ৰু, প্ৰত্যেকটো কামৰে একোটা নিৰ্দিষ্ট সময় থাকে। সেইখিনি বিশ্বাসকেতো লৈ আছো ইমান দিনে, ভগৱানে সেই দিনবোৰ সোনকালে আনিলেই হয় আৰু। যাওক, আপুনি হাত মুখ ধুই লওক। তেনেহ'লে তোমালোক যাবা, আজি বহুত কথা পাতিলোঁ, কথা পাতি পাতি সময়বোৰ কেনেকৈ পাৰ হ'ল গমেই নাপালোঁ। মোৰো তেনেকুৱাই লাগিল। তোমালোকে এনেহ'লে কথাই নাপাতা, আজি যে মোক বাট্টাই দিয়া নাই। শুনিছা কথা? তেনেকৈ কিয় কৈছা? তোমাক আকৌ আমি কিয় পাত্তা নিদিম? তেতিয়াহ'লে মোৰ লগত কথা পাতা নাই যে। এতিয়া পাতিছোঁ নহয়, তুমি এতিয়া ঘৰলৈ গৈ অলপ শুবাগৈ আৰু গধূলি পঢ়া শুনা কৰিবা, হোমৱৰ্ক কৰিবা দেই। এতিয়াতো মোক ক'বই নালাগে, মইতো মোৰ কাম নিজেই কৰোঁ। গুড গাৰ্ল কাবেৰী, তেনেহ'লে মই আহোঁ। লাহে লাহে যাবা আৰু গৈয়ে ফোন কৰিবা। ঠিক আছে, তেনেহ'লে আহোঁ। এসপ্তাহ পাছত আকৌ শিল্পীক চাব আহিম, কোৰ্টেটো তাইক চাবলৈ এসপ্তাহত দুদিনে দিছে। হ'ব,
কোর্টৰ কথা কিয় কৈ আছা? মই সুধিছো নেকি? বাৰু আহোঁ। পাপাক বাই বাই দিয়া। বাই বাই। বাই। কি হল, তই কেতিয়া আহিলি? এই মাত্ৰ মা। আহি এনেকৈ চৌঘৰত সোমোৱালি সোমালি যে, কথা কি? পৱনে কিবা ক'লে নেকি? আহি মাতষাৰটো দিব পাৰ। কি হল, তই একো নকলি যে? নে সি তোক ভালকৈ মাত বুলিয়ে নকৰিলে? কৰিছে। তই যিমানেই নক, তোৰ মুখখন দেখিয়ে মই গম পাইছো ঘটনা কিবা বেলেগহে। তোৰ দৰকাৰো নাছিল নহয়, শিল্পীক নিবলৈ আহিছে নিয়ক, কিন্তু তই চাঁটোৰ দৰে গৈছিলি কিয়? এতিয়া এইবোৰ কথাই ঘৰখনত অশান্তিহে কৰিব। মোকেই সি ইমান বেয়া ব্যৱহাৰ কৰে, সন্মান বুলিতো তাৰ একো কথা নাই। হ'ব বাৰু, তই এতিয়া এইবোৰ কথা ভাবি থাকিব নালাগে। ইমান দিনে ছোৱালীজনী ক'ত আছিল, তই ক'ত আছিলি, বাপেকটো হৈ তাইৰ খবৰ লৈছিলনে? এতিয়া কোৰ্টৰ অৰ্ডাৰ উলিয়াই বাপেকৰ দায়িত্ব পালন কৰিবলৈ আহিছে। মা, তুমি অনৰ্থক কিছুমান কথা কৈছা। মই কেতিয়া ক'লো পৱনে মোৰ লগত বেয়া ব্যৱহাৰ কৰিছে বুলি? তোৰ মুখখন দেখিয়েই মই গম পাইছো তোমাৰ অনুমান ভুল হৈছে। প্লিজ, অকণমান মোক অকলশৰে এৰি দিয়া। মই তোমাক এটা অইন কথাহে ক'ব খুজিছো। এনেকৈ কি দুখবোৰ গাত লৈ মানুহৰ গৰিহণাৰ পাত্ৰ হৈ থাকিম বুলি ভাবিছে নেকি? সঁচা কথাবোৰ আজি যেনেকৈ মই গম পাইছো, হয়তো অন মানুহে গম নাপায়। তাৰমানে তোমাক দেউতাই বৰ মৰম কৰিছে? দেউতাই তোমাক এনেও মৰম কৰে? হেই নহয়, মাৰ দেখোন মনটো বেয়া। কিয়, দেউতাৰ লগত কিবা তৰ্ক লাগিল নেকি? ইচ, নাই লগা। দেউতাই মাৰ লগত কথাহে পাতি আছিল আৰু গাড়ী তাহঁতেও কথাই পাতি আহিছিলে। পলাশ, কোৱা কি কথা? মৃত্তিক, প্ৰথম কথা, মই এটা মিছা কথাৰ আশ্ৰয় লৈ নিজৰ পৰিচয় গোপন কৰি তোমাৰ অফিচত কাম কৰিলোঁ। তাৰ কাৰণ তুমি নিজেই গম পাইছা। মই এনে এটা দিন আহিব বুলি তোমাৰ অফিচৰ পৰা আগতীয়াকৈ ওলাই যাব বিচাৰিছিলোঁ। পলাশ, মই তোমাক বন্ধু বুলি ভাবিছিলোঁ। মোৰ এই দুৰ্ভাগ্য যে মই তোমাৰ বন্ধুত্বৰ সঁহাৰি জনাব নোৱাৰিলোঁ। আচলতে এই সমস্ত ঘটনাটোৰ বাবে ময়েই দোষী। আজি মই তোমাক এটা ৰিকুৱেষ্ট কৰিবলৈ ইয়ালৈ ফোন কৰি মাতি পঠিয়াইছোঁ। কি ৰিকুৱেষ্ট? মৃত্তিক, তুমি মোৰ কাৰণে ৰুণজুনক ভুল নুবুজিবা। ৰুণজুনৰ গাত একো দুখ নাই। মই ৰুণজুনক কেতিয়াও ভুল নুবুজোঁ, বহুত বিশ্বাস কৰোঁ। ঠিকেই, যদি তুমি মোক বন্ধু বুলি ভাবিছা, তেনেহ'লে ৰুণজুনক মই যিটো কষ্ট দিছোঁ, যিবোৰ সপোন মই তাইৰ ভাঙিছোঁ, সেইবোৰ তুমি পূৰণ কৰিবা। মই ৰুণজুনৰ জীৱনৰ পৰা, তোমালোকৰ জীৱনৰ পৰা বহু দূৰলৈ আঁতৰি যাম। মোৰ কাৰণে তোমালোকে একো ডিষ্টাৰ্ব নোপোৱা, মোৰ কাৰণে তোমালোকে একো বাধাৰ সন্মুখীন নোহোৱা। সেইকাৰণে মই তোমাৰ অফিচটো এৰি যাব বিচাৰিছোঁ। তুমি মোক বাধা নিদিবা। এতিয়া যিহেতু সঁচা কথাবোৰ গম পালাই, তুমি মোক যাবলৈ দিয়া।
মাটি দে, এই কাগজখন অকণমান চাব লাগে। কাবেৰী বাইদেউ দেখোন আজি মনটো বৰ ভাল নহয়। মন ভাল নহয় মানে? নহয় মানে মই চাহকাপ দিবলৈ যাওঁতে মুখ দেখোন বৰ ভালকৈ নামাতিলে। কিবা লাগি আহিল চাগে? কিবা লাগি অহা যেনো লগা নাই, জানো আৰু। মই সুধিলেও মোক আকৌ একো ভালকৈ নকয় নহয়। একে থৰে এলবামটো লৈ চাই কিনো ভাবি আছে জানো? তেতিয়াহ'লে চিন্তা কৰিবলগীয়া একো নাই, ঠিকে আছে, তই জাগে। যে অহংকাৰবোৰ যে থুপ খাই আছিল সেইবোৰ কিজানি এতিয়া গলিছে। অহংকাৰ নাই, এইবোৰ তই বুজি নাপাবি, এনেই কথা এষাৰ কৈ দিলোঁ, তই যা, হ'ব যা। মোক বিশ্বাসঘাতকতা কৰা মানুহক মই কেতিয়াও সহ্য নকৰোঁ। কিন্তু পলাশ, তোমাৰ কথা বেলেগ। তোমাৰ গোটেই কথাবোৰ মই বহুত ভালকৈ বুজি পাইছোঁ। বন্ধু হৈ চিনাকি হৈছিলোঁ যেতিয়া, মই সদায় তোমাৰ বন্ধু হৈ থাকিম। বন্ধু হৈ থাকিলেও তুমি যিহেতু আমাৰ কোম্পানীৰ চাকৰিটো এৰিব বিচাৰিছা, মই তোমাক প্ৰাধান্য দিওঁ। আগৰ কথা বেলেগ, এতিয়া ৰঞ্জন মোৰ পত্নী। একেলগে তুমি আৰু ৰঞ্জনে একেটা কোম্পানীতে চাকৰি কৰা বুলি অইন মানুহে গম পালে ডাঙৰ সমস্যা হ'ব। কিন্তু পলাশ, মই তোমাক এটা অইন কথাহে ক'ব খুজিছোঁ। এনেকৈ কি দুখবোৰ গাত লৈ মানুহৰ গৰিহণাৰ পাত্ৰ হৈ থাকিম বুলি ভাবিছেনি? সঁচা কথাবোৰ আজি যেনেকৈ মই গম পাইছোঁ, হয়তো অন মানুহে গম নাপায়। পলাশ, তোমাৰ গাত দুখ একেবাৰেই নাই, দুখ অইন কোনোবাইহে কৰিছে, সেইটো তুমিও বহুত ভালকৈ জানা। সময় এতিয়াও পাৰ হৈ যোৱা নাই, গতিকে সময় থাকোঁতে নিজক শুধৰোৱা। পাছত বা তোমাৰ কথাবোৰ ক'বলৈ মানুহ পোৱা নে নোপোৱা তাৰ একো ঠিক নাই। অতীতটো কিদৰে পাৰ হ'ল সেইটো চিন্তা কৰাতকৈ ভৱিষ্যতটো কিদৰে ভাল কৰিব পাৰি সেইটো চিন্তা কৰা। বন্ধু হিচাপে তোমাক মই এইখিনিয়ে পৰামৰ্শ দিলোঁ, তোমাৰ ভাল হ'লে মোৰো ভাল লাগিব। শিল্পী, খোৱাচোন খোৱা। উফ আইতা, মই কৈছোঁ নহয় মোৰ আৰু ভোক লগা নাই, মই আৰু নাখাওঁ। নাখালে কেনেকৈ হ'ব, অথনি যাওঁতেও তুমি ভালকৈ খাই যোৱা নাই। তাত যে মা দেউতা, মই কিমান যে বস্তু খালোঁ, মই যি লাগে বুলি কৈছোঁ দেউতাই তাকে কিনি দিছে। হয় নেকি? তাৰমানে তোমাক দেউতাই বৰ মৰম কৰিছে। দেউতাইতো মোক এনেও মৰম কৰে। হেৰি নহয়, মাৰ দেখোন মনটো বেয়া, কিয়? দেউতাৰ লগত কিবা তৰ্ক লাগিল নেকি? ইচ নাই লগা, দেউতাই মাৰ লগত কথাহে পাতি আছিল আৰু গাড়ী তাহঁতেও কথাই পাতি আহিছিলে। তেতিয়াহ'লে কি হ'লনো? নাজানো, তোমালোকে দেউতাক এনে দোষ দি নাথাকিবা, কিন্তু দেউতা আহিলে মই সকলো কথা কৈ দিম। হ'ব বাৰু, তুমি এতিয়া যোৱা, মই নাই তোমাক মুখখন ধুৱাই দিব, যোৱা। কি হ'ল, আজিও পলাশে ইমান দেৰি কৰিছে? সদায় সদায় এইবোৰ নে আজিও সেইদিনাৰ নিচিনাকৈ? এইবাৰ পলাশক লৈ এইবোৰ কি যে সমস্যা আৰম্ভ হৈছে নহয়। মইনা বাইদেউ, তাইৰ জ্বৰটো বেছিকৈ উঠি আছে নেকি? বেছিয়েই অলপ। অঁ, তাইৰ দেখোন বেছিয়ে আছে জ্বৰ, গাটো একেবাৰে গৰম। চে, ঘূৰি ফুৰাৰ কাৰণে এনেকুৱা হৈছে, বতাহ লাগিল চাগে। হেৰি, এই ৰাতিখন কলৈ যায়? মোলৈ এটা ডাঙৰ কথা হ'ল নহয়। কি? প্ৰকাশ মেধিৰ মাক ঢুকাল। অঁ হয় নেকি? কেতিয়া? আজি আবেলি 5:30 বজাত। চেহ, খবৰটো শুনি বৰ বেয়া লাগিল। এটা কাম কৰোঁ, মই তেওঁলোকৰ ঘৰৰ পৰা আহোঁ দিয়া। যাওক যাওক, প্ৰকাশ মেধিয়ে আপোনাক বহুত সহায় কৰি থৈছে। মানুহক বিপদৰ সময়তহে মানুহ লাগে, আপোনাক দেখিলে তেখেতেও ভাল পাব। যাওক, তোমালোকে খোৱা বোৱা কৰিবা, মোলৈ বাট চাব নালাগে, আহিছোঁ। ঠিক আছে। কি হ'ল, আজিও পলাশে ইমান দেৰি কৰিছে? সদায় সদায় এইবোৰ নে আজিও সেইদিনাৰ নিচিনাকৈ?
এইবাৰ পলাশক লৈ এইবোৰ কি যে সমস্যা আৰম্ভ হৈছে নহয়। আরে ফোন তো কেউ নট রিচেবল করে থাকে। ফুৰি আহিলে? অঁ, মানে আপোনাক কথা এটা ক'বলৈ আছিলে। কোৱা। আপোনাৰ ইলেক্ট্ৰিচিটি বিলটো নিদিয়াৰ বাবে অফিচত আপোনাৰ লাইনটো কটাৰ যুঁজ আছে। মা, দেউতা ক'ত গ'ল? দেউতা প্ৰকাশ মেধিৰ ঘৰলৈ গৈছে। প্ৰকাশ আংকলৰ ঘৰৰ পৰা আহোঁতে দেৰি হ'ব? অঁ, অলপ দেৰি হ'ব। তেখেতৰ মাক ঢুকাইছে, সেইকাৰণেহে গৈছে। এতিয়া কি কৰা যায়? কিয়, কি হ'ল? শিল্পীৰ গাটো ভাল নহয়, জ্বৰ উঠিব যেন লাগিছে। ৰাতি বেছিকৈ জ্বৰ উঠিলে বৰ ডাঙৰ কথা হ'ব। ইফালে দাদাও ঘৰত নাই, কিন্তু তাই দেখোন অলপ আগলৈকে খেলা ধূলা কৰি আছিলে। এইকেইদিন পৱনৰ লগত ঘূৰি ফুৰিছে নহয়, বতাহ লাগিছেগৈ, চৰ্দি জ্বৰ হৈছে। একো নহয় দে, চাওঁ এপাক আহাচোন। তাইৰ জ্বৰ উঠিলে মোৰ ভয়ে লাগে, এই জ্বৰ উঠিলে একেবাৰে মূৰত গৈ উঠে নহয়। একো নহয় ৰ। অঁ, তাইৰ ওচৰত কোন আছে? মইনাক বহাই থৈ আহিছোঁ। বাৰু বলচোন, চাই আহোগৈ। আহা। শিল্পী, জ্বৰটো অকণমান ভাল পাইছানে? মইনা বাইদেউ, তাই জ্বৰটো বেছিকৈ উঠিছে নেকি? বেছিয়েই অলপ। অঁ, তাইৰ দেখোন বেছিয়ে আছে জ্বৰ, গাটো একেবাৰে গৰম। চে, ঘূৰি ফুৰাৰ কাৰণে এনেকুৱা হৈছে, বতাহ লাগিল চাগে। তহঁতক আকৌ কথা ক'লেও নুশুনো নহয়। তেনেকৈ তাই খেলি ফুৰাও নাই, এবাৰ আহি থাকোঁতে গাড়ীত গা বেয়া লগা বুলি কৈছিল। মই আকৌ কথাটো এনেকৈ ভবাও নাই, নহ'লে ডক্টৰক দেখাই আহিব পাৰিলোঁ হয়। হ'ব বাৰু, মইনা তই অকণমান গৰম তেল লৈ তাইক মালিচ কৰি দেচোন। অলপ মালিচ কৰি দিলোঁ মই। বাইকখন আছে, বাইক কিন্তু বাহিৰত থাকিলে দিগদাৰি হ'ব, তুমি কথাটো বুজি নোপোৱা, বুজিব লাগে। হা, বাইকখন অকলে থিয় হৈ আছে, চুপচাপ বোলা ভিতৰলৈ।